নমস্কাৰ সকলো পৃথিৱীবাসীলৈ আৰু যিহেতু মেট্ৰিক পৰীক্ষা আহি আছে মই জ্যেষ্ঠখিনিক নমস্কাৰ জনাইছোঁ আৰু ছাত্ৰ ছাত্ৰীখিনিক অভিনন্দন জ্ঞাপন কৰিছোঁ বেষ্ট অফ লাক আহি থকা পৰীক্ষাত যাতে তোমালোকৰ সকলোৰে ভাল হয় আশা কৰা হিচাপে যাতে তোমালোকে ফলখিনি পোৱা আৰু মই ইয়াতে দুটামান তোমালোকক নিয়ম কৈ দিবলৈ উলিয়াইছোঁ তোমালোকে এবাৰ ৱেমাৰ চিট ফিল আপ কৰিব লাগিব যিটো প্ৰথমবাৰৰ বাবে তো যোৱা বছৰ যিহেতু আমি বক্স আছিলে বক্সত কৰিব লগা আছিলে তো তেতিয়া ডাইৰেক্টলি কাটি পিনি লিখিব পৰা আছিলে এইবাৰ যিহেতু আমি তেনেকুৱা কোনো মানে আমি কাৰেকশ্যন কৰিব নোৱাৰিম নিজে কাটিব নোৱাৰিম তো সেইকাৰণে কৈছোঁ যে চাৰিটা তোমালোকৰ অপশ্যন থাকিব তাৰে কাৰেক্ট এনচাৰটো প্ৰথমে তোমালোকে ভাবিবা তাৰপিছত কাৰেক্ট এনচাৰটো ৰাউণ্ড কৰি দিলে হ'ল আৰু মই এইটোৱে ক'ব বিচাৰিছোঁ প্ৰথমতে কালাৰ তোমালোকক ব্লু আৰু ব্লেক দিয়া হৈছে বল পেন তো যদি ব্লেক ব্যৱহাৰ কৰা অল গোটেই ব্লেক লিখিবা আৰু যদি ব্লু ব্যৱহাৰ কৰা গোটেইখিনি ব্লু ব্যৱহাৰ কৰিবা যে আধা ব্লেক আধা ব্লু নকৰিবা আৰু ইয়াতে ক'ব বিচাৰিছোঁ যে মেট্ৰিক পৰীক্ষা আহিছেই যিহেতু একদম সন্মুখত 16 তাৰিখৰ পৰা 16 ফেব্ৰুৱাৰীৰ পৰা যিহেতু মেট্ৰিক আৰম্ভ হ'বই তাৰ তোমালোকক সাজু হ'বৰ কাৰণে দুটামান নিয়ম মই কৈ দিব ওলাইছোঁ যে ইলেক্ট্ৰনিক ডিভাইচ কিছুমান ৱাটচ ঘড়ী সেইবিলাক যাতে তোমালোকে ব্যৱহাৰ নকৰা মোবাইল এলাও নাই আমাৰো নাই তোমালোকৰো নাই আৰু তাতে মই ক'ব বিচাৰিছোঁ যে তোমালোক সকলোৱে প্ৰথম দিনাখন 4-7 বজাত পোৱাকৈ আহিবা কাৰণ সেইদিনাখন তোমালোকক 4-7 বজাত তোমালোকৰ বাহিৰত ফ্ৰণ্টত তোমালোকৰ ন'টিচ বৰ্ডত তোমালোকৰ ৰোল নাম্বাৰ প্ৰিণ্ট কৰা থাকিব লগাই দিয়া থাকিব ন'টিচত তোমালোকে বিচাৰি ল'বা তোমালোক নাৰ্ভাছ নহ'বা কেতিয়াও বহুতে নাৰ্ভাছ হৈ যায় যিহেতু মই মোৰ অভিজ্ঞতাৰ পৰা তোমালোকক কৈছোঁ ইমান বছৰে যিহেতু ডিউটি দি আছোঁ সেই অভিজ্ঞতাৰ পৰা তোমালোকক কৈছোঁ যে নাৰ্ভাছ নহ'বা যদিও তোমালোকৰ বাহিৰত যদি তোমালোকৰ ৰোল নাম্বাৰ নাই তেতিয়াহ'লে তোমালোকে ভিতৰৰ ছিট নম্বৰত তোমালোকে ৰোল নম্বৰটো পাই যাবা টেনচন নল'বা আৰু ইয়াতে ক'ব বিচাৰিছোঁ যে প্ৰথম দিনাখন তোমালোকক 8:20 এণ্ট্ৰি কৰা হ'ব সোমাবলৈ দিয়া হ'ব তাৰ আগতে 4:30 গৈ পাই তোমালোকে চেক আউট কৰাই ল'ব লাগিব চেকিং কৰা হ'ব গোটেই তোমালোকক তো লগত ল'বলগীয়া সামগ্ৰীৰ ভিতৰত তোমালোকৰ পিছবৰ্ডখন থাকিব যিখন এক্সাম বৰ্ড তোমালোকে লেখা আৰু লগতে পেন কলম তাৰ বাহিৰে বেলেগ একো নাই আৰু তোমালোকক 8:20 এণ্ট্ৰি তোমালোকক ৰুমত দিব 8:30 ৱেমাৰ চিট দিব 8:40 কুৱেশ্যন পেপাৰ দিব অকণমান সময় তোমালোকে কুৱেশ্যন পেপাৰ 5 মিনিট চাবা 8:55 তোমালোকক নেক্সট বহীখন দিয়া হ'ব আৰু তোমালোকে ধুনীয়াকৈ কৰি যাব লাগিব আৰু তোমালোকক কওঁ সকলোকে এডমিট আৰু ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন একদম মাষ্ট বি সকলোৱে লৈ আহিবা তো এইখিনিয়ে আছিলে তো ক'বলগীয়া নিয়ম তো সকলোকে আকৌ এবাৰ অভিনন্দন জ্ঞাপন কৰিছোঁ সকলোৰে যাতে আশা কৰা হিচাপে তোমালোকৰ ৰিজাল্টখিনি যাতে ওলায় সেইটোৱে বি কেয়াৰফুল সাৱধানে দিবা আৰু একদম নাৰ্ভাছ নহ'বা তো এইখিনিয়ে আৰু বিশেষ যদি জানিবলগীয়া থাকে মোক কমেণ্ট বক্সত গৈ কমেণ্ট কৰিবা মই বুজাই দিবলৈ চেষ্টা কৰিম আৰু গাইজ মই চাওকচোন একদম হেলমেট লগাই চুলিৰ আৰু নিউ ষ্টাইল আপোনালোকক কৈছিলোঁ যে নতুন এটা ষ্টাইল দিছোঁ পূজাৰ বাবে আৰু এয়া চাওক মই আপোনালোকক দেখুৱাইছোঁ এয়া মুৰাদেউৰ দেৱালয় তো মই অকণমান প্ৰণাম কৰি লওঁ আৰু ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ কৰিছোঁ দেই অকণমান মই বেক কেমেৰাই দেখুৱাই দিম আপোনালোকক ৰ'ব আৰু গাইজ চাওকচোন গৈ থাকোঁতে মুৰাদেউৰ দেৱালয়সমূহৰে পাৰ হৈ যাওঁতে তোমালোকৰ কাৰণে সকলো মেট্ৰিক কেণ্ডিডেটখিনিৰ কাৰণে অকণমান প্ৰাৰ্থনা জনাই পিনি গ'লোঁ আৰু গাইজ চাওকচোন খুব ধুনীয়া একদম এখন পুৰা প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰা এখন বাগান চাহপাতৰ বাগান দেই আপোনালোকক দেখুৱাইছোঁ চাওকচোন আৰু মোৰ লগৰজনক ধুনীয়াকৈ থৈ লৈছোঁ আৰু চাওকচোন গাইজ আজিৰ মোৰ নতুন মানে চুলিৰ ষ্টাইল জীৱনটো যিহেতু দুদিনীয়া সেইকাৰণে মই ভাবোঁ যে সদায় নিজকে ধুনীয়াকৈ ৰাখিব লাগে কৰ্মব্যস্ততাৰ মাজতো যাতে সকলোকে সময় দিব লাগে সেইটোৱে আৰু মই আপোনালোকক কৈয়ে থাকোঁ যে সকলো কাম নিজে কৰি বহুত বেছি ভাল পাওঁ আৰু জীৱনত কেতিয়াও শিকাই নাই কাৰোবাক বেয়া পোৱা সদায় কওঁ যে মই আপোনালোকক কৈ যে জীৱনত দুটা লাইন ক'বই লাগিব যে মৰম ভাল পোৱাৰ অবিহনে একোৱেই শিকা নাই তো সেইটোৱে মোৰ মতে এনেকুৱা ভাল পাব লাগে সকলোকে ভাল পাব পৃথিৱীৰ প্ৰতিজন ব্যক্তিক সমানভাৱে ভাল পাব লাগে ভালপোৱা কেতিয়াও এজনক নহয় মই সদায় কওঁ ভাল পাব লাগে সকলোকে কিন্তু ভালপোৱাখিনি আমি সমানে ভগাই ল'ব লাগে কাৰণ জীৱনটো হৈছে দুদিনীয়া থকা দিনকেইটা সকলোকে ভাল পাব লাগে এতিয়া বহুত এনেকুৱা মানুহ ভাল পায় এজনক কিন্তু এজনক নহয় মই সদায় কওঁ সকলোকে সমান হিচাপে ভাল পাব লাগে তেতিয়াহে জীৱনটো কি হয় জীৱনটোত জীয়াই থকাৰ সাহস বাঢ়ে আগলৈ ভাল ভাল চিন্তাবিলাক আৰু কেতিয়াও সদায় আমি কি কৰিব লাগে সদায় আমি পজিটিভ মাইণ্ডত থাকিব লাগে ভাল চিন্তাৰ গৰাকী হ'বলৈ আমি চেষ্টা কৰিব লাগে সদায় আৰু নিজক বহুত বেছি ভাল পাব লাগে দেই নিজক যেতিয়া আমি বহুত বেছি ভাল পাম তেতিয়া আমি এই পৃথিৱীখনৰ প্ৰতিজন ব্যক্তিক আমি বহুত বেছি ভাল পাবলৈ আৰু সন্মান দিবলৈ শিকিম মোৰ ক্ষেত্ৰত তেনেকুৱা মই সদায় আপোনালোকক কওঁ যে বহুত বেছি ভাল পাওঁ আৰু মোক বহুতে কয় যে আপোনালোকৰ থাকিলে দুখবিলাক পাহৰি যাওঁ তেনেকুৱা একচুৱেলি মানুহ এজনৰ যিটো বিচাৰিছে সান্তনাখিনি দিব পৰাটো হৈছে আৰু সকলো
লগত সকলোর লগত একেলগে একদম এক সেকেন্ড নালাগে এডজাস্ট হয়ে যাব পড়া সেইটাই হয়েছে মানুষের আটাইতকৈ ডাঙর গুণ আর তেনেকুয়া। তো চাওকসন আজি অকমান সরস্বতী পূজারও নিজকে অকমান সজায় পড়া রাখিস আর কেনকা লাগছে চাওকসন, অকমান ফেস পেক লগালো আজি ফেসত অকমান বগা বগা যেন লাগিছে আর একদম রিয়েল ডিউ দে মানে আপনার ভিডিওবিলাক আর তেনেকে অকমান জিরণি লৈছো একদম প্রকৃতির বুকুত যেহেতু গাড়ি চলাই আসিল আর মেট্রিকর ট্রেনিং আছে কারণে অকমান ওলাই আহিছো। তো এনেকা সকলকে কৈছো যে মরম করে যাব দে, ইজনে আনজনের লগত সমভাবিক হয় জীবন, তো আমি সুন্দরভাবে উদযাপন করবই লাগবে কারণ দুদিনিয়া জীবনত আমি কাক বেয়া পাম কাক ভাল পাম সকলকে ভাল পাবলে শিকিব লাগবে সেটাই, আর সকলকে কিন্তু কুলেন অফিসিয়াল চাই গিয়ে থাকবে দেই সাপোর্ট করব। আর গাইস মই মেট্রিকর ট্রেনিং সেন্টার আহি পালো আর গাইস এতিয়া আমার ট্রেনিং স্টার্ট হয়ে গেল আপনার দেখাইছো, লগতে গাইস চা খাওয়ার পরিবেশও আপনার অকমান দেখালো। আর গাইস চাওকসন মোট ট্রেনিং হেক করে মানে ভাগিনে যেহেতু মেট্রিক দিব তাকো অকমান খবর ললো আর গোটেখিনি নজনা বিষয় মোক সুধি মিলি ললে চাওকসন ইমান মরম লগা লড়াটা আশীর্বাদ করবো। ঠিক আছে আজিলে ইমানটাই সামর মারিছো, বাই বাই।